সাবধান, সাইবার অপরাধীয়ে সৌদিহে পেলাইছে জাল। আপুনি অসতর্ক হলে হেরাই যাব লাঠির ধন। প্রত্যেক মাহতে সাইবার থানা রুজু হয়েছে শতাধিক গোচর। পয়সা দিব নালাগে, প্রথম কথাটো হল আমি তেনেকে কাকো পয়সা দিব নালাগে, এক নম্বর। দুই নম্বর, যদি কেনেবাকে ভুলবশত দিলেও যিমান পাৰে আমাৰ 19 1930 এটা হেল্পলাইন নম্বৰ আছে, সেই হেল্পলাইন নম্বৰটোত তাৎক্ষণিকভাৱে গোটেইখিনি দিব লাগে। আমাৰ CID হেডকোৱাৰ্টাৰে গোটেইখিনি কৰে সেইখিনি, গতিকে যিমান সোনকালে পাৰে তেতিয়া পইচাটো ইটো একাউণ্টৰ পৰা ওলাই নাযায়। যেতিয়া পইচাটো একাউণ্টৰ পৰা ওলাই যায় তেতিয়াতো হোল্ড কৰিও লাভ নাই, গতিকে যিমান সোনকালে পাৰে তেতিয়া হোল্ড কৰিব পাৰিলে। আৰু তাৰপিছত এটা প্ৰচেছ আছে যিটোত আমাৰ চাইবাৰ পিএছৰ সকলোৱে অনবৰতে সহায় কৰিবলৈ উন্মুখ। ৰাজ্যত এতিয়া সকলোফালে জাল পেলাইছে চাইবাৰ অপৰাধী চক্ৰই। ৰাজ্যৰ পৰা শেহতীয়াকৈ চাইবাৰ অপৰাধীয়ে প্ৰবঞ্চনাৰে লুটি দিছে কোটি কোটি টকা। কিন্তু ইয়াৰ মাজতে চাইবাৰ চেলে উভতাই আনিবলৈ সক্ষম হৈছে বহু ভুক্তভোগীৰ সাঁচতীয়া ধন। আজিৰ তাৰিখলৈকে চাইবাৰ চেলে উদ্ধাৰ কৰিছে 34,34,147 টকা। কেৱল সেয়াই নহয়, সমান্তৰালভাৱে 53 লাখ টকা উদ্ধাৰৰ বাবে বেংক কৰ্তৃপক্ষলৈ পত্ৰ প্ৰেৰণ কৰিছে চাইবাৰ চেলে। জনসাধাৰণলৈ আৰক্ষী বিষয়াৰ আহ্বান, অনলাইন ট্ৰেডিং এপ, অনাকাংক্ষিত লিংক আৰু অচিনাকি লোকৰ ফোনৰ পৰা অহা ভাবুকিক গুৰুত্ব নিদিব। মই মুম্বাই ক্ৰাইম ব্ৰাঞ্চৰ পৰা কৈছোঁ যে আপোনাৰ নম্বৰটোত এনেকুৱা চাইবাৰ হেকিং ধৰা পৰিছে, গতিকে আপুনি বাচিবৰ কাৰণে টকা দিয়ক। ঠিক তেনেদৰে বিভিন্ন ধৰণৰ চাইবাৰ ফ্ৰডবিলাকে উপায় অৱলম্বন কৰি সৰ্বসাধাৰণৰ পৰা ধন লুট কৰিবলৈ প্ৰচেষ্টা অব্যাহত ৰাখিছে। আটাইতকৈ বেছি প্ৰয়োজন হ'ল আমাৰ সচেতনতা, আমি যাতে কোনো ধৰণৰ আনঅথৰাইজ লিংকত আমি টাচ নকৰোঁ, বা অনলাইন ট্ৰেডিং যেতিয়া কৰে অনলাইন ট্ৰেডিঙতো সেই সদায় ফ্ৰড লিংকবিলাক আহে, সেই লিংকবিলাকত কেতিয়াও কৰিব নালাগে। একেই পদ্ধতিৰে চাইবাৰ অপৰাধীৰ কবলত পৰি হেৰুৱা ধন ঘূৰাই পালে গুৱাহাটী উলুবাৰীৰ সোণালী সেন গুপ্তা নামৰ মহিলাগৰাকীয়ে। নিজকে CBIৰ বিষয়া বুলি চিনাকি দি এটা পাৰ্চেলত নিষিদ্ধ সামগ্ৰী সৰবৰাহৰ অভিযোগত গ্ৰেপ্তাৰৰ ভয় দেখুৱাই মহিলাগৰাকীৰ একাউণ্টৰ পৰা সৰকাই দিয়া 21,56,147 টকা পুনৰ ঘূৰাই আনিলে চাইবাৰ চেলে। যেতিয়া অনলাইন ফ্ৰডৰ কথা আমাৰ চাইবাৰ পিএছত ৰিপৰ্ট কৰিলে, তাৎক্ষণিকভাৱে ব্যৱস্থা লৈ সোনকালে তেওঁৰ 21,56,000 টকা প্ৰায় আৰু সেইখিনি টকা হোল্ড কৰিব পৰা গ'ল। আৰু তাৰপিছত সেই টকাখিনি তেওঁৰ নিজৰ একাউণ্টলৈ আকৌ পুছ বেক কৰা হ'ল। এইটো এটা প্ৰচেছ আছে, কোৰ্টৰ পৰা আমি এটা অৰ্ডাৰ ল'ব লাগে, সেই অৰ্ডাৰখিনি লৈ তেওঁৰ একাউণ্টলৈ সেই টকাখিনি ঘূৰি আহিল। গুৱাহাটীৰ পৰা বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।